নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি দেওবাৰ আজি ইমান ৰ'দ দিছে মানে বাহিৰত আপোনাৰ কাপোৰ পূৰা এক ঘণ্টাতে শুকাই গৈছে আৰু মাজতে দুদিন ইমানেই বৰষুণ দিলে বৰষুণত গোটেইখন বোকা হৈ গৈছিলে আপোনালোকক দেখুৱাম মই সেইটোৰ অকণমান ক্লিক মই ৰাখি থৈছোঁ আৰু আহকচোন আজি মই দেওবাৰীয়া বুলি পেলাই এখন সিজোৱা মাংস বইল চিকেন বনাইছোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক বইল মাংসখিনিৰ বাবে মই কেইটকুৰা মাংস লৈছোঁ এটা আলু প্ৰায় এক ইঞ্চমান আদা কাটি লৈছোঁ আঠ দহ ফুটা নহৰু সৰু সৰুকে মিহি মিহিকৈ কুটি লৈছোঁ আৰু এটা মিডিয়াম চাইজৰ পিঁয়াজ কুটি লৈছোঁ আৰু লগতে লৈছোঁ অলপ খৰিচা এতিয়া এটা প্ৰেছাৰ কুকাৰত আলুখিনি মাংস আৰু লগত খৰিচা আৰু যিখিনি মই মছলা কুটি লৈছিলোঁ এই গোটেইখিনি মছলা একেলগে দি দিছোঁ ইয়াত দিছোঁ আন্দাজ অনুসৰি নিমখ আৰু লগত দুটা কেঁচা জলকীয়া এই গোটেইখিনি সামগ্ৰী প্ৰেছাৰ কুকাৰত দিয়াৰ পিছত দুবাটি পানী দি বইল কৰিবলৈ গেছত তুলি দিম আৰু হাই ফ্লেমত দুটাত হুইছেল অহালৈকে ইয়াক উতলিবলৈ দিম গোটেই সামগ্ৰীখিনি মিক্স কৰি কুকাৰত হুইছেল আহে মানে মই আপোনালোকক আগতে কোৱা পানীখিনি দেখুৱাই লৈছোঁ এয়া নোৱালী অঞ্চলত বনাই থকা ৰেলৱে অভাৰব্ৰীজৰ তলৰ অৱস্থা আৰু এয়া মোৰ ঘৰৰ অৱস্থা ৰাইজৰ এনে দুৰৱস্থাৰ কথা গম পাই হিতেন গোস্বামী ডাঙৰীয়াদেৱ উপস্থিত হৈ ৰাইজক আশ্বাস দিয়ে যে এয়া সোনকালেই সমাধান কৰিব আৰু এয়া চাওক মোৰ ঘৰত এয়া ওপৰত পানীৰ জিলিঙনি আৰু এওঁ কিবা বিশেষ কাৰণত অলপ যে ওলাই যাবলগীয়া হৈছে দুপৰীয়া দুই বজালৈকে এনেদৰেই পানী অলপো কমা নাইকিয়া আৰু ইফালে কুকাৰত হুইছেল মাৰি আছে আহকচোন মাংসখিনি কি হৈছে চাওঁহি দুটা হুইচেল মৰাৰ পিছত এয়া মাংসখিনি সিজি গৈছে এতিয়া এইখিনি ভালদৰে লৰাই আলুখিনি অলপ ভাঙি দিম দুই চাৰি টুকুৰা আলু ভাঙি দিম আৰু জলকীয়াটো ভাঙি দিম ইয়াতে এনেদৰে খৰিচাৰ লগত মাংস খাই খুব ভাল লাগে আপোনালোকেও হয়তো খাইছে যিসকলে নাই খোৱা তেখেতসকলে এবাৰ বনাই খাই চাব ইয়াৰ গুণ আৰু সোৱাদ ইমানেই ভাল লাগে যে আপুনি এবাৰ খালে বাৰে বাৰে খাই থাকিবলৈ মন যাব আৰু আলহী অতিথি আহিলেও ইয়াক খোৱাবলৈ পাৰিব গতিকে আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাব আৰু লগতে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদিহে মোৰ চেনেলটোত নতুন হয় আৰু এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব বাটনটো প্ৰেছ কৰিব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ